Guys, if I love a guy, I would love more. That's more. I got a hero. Oh, if I love a solid and all the diet, we don't want it. And he's good to start up that battle. So they're all from pushing up on the gate, lady. Oh, it's pretty point of view. Oh, it's good to start up. Oh, put your point up, point up, point up, point up. Hello guys, welcome back to my YouTube channel, Conquest Motor Blog. As you know, the video of Nalukos, Shagram, guys. I'm guys taking the Abnoka attack, but I was a Musanatunam Conquest Motor Blogs with the Asaru. Attack was a motor block ago into motor blitzer under a block to type my blogs will decide to want a bull or something because I don't know if you like you put on a dummy and aimly comment for seven. I guess I'm not gonna let them want to come for a set of motor block bully. আৰু মই এটো কাৰণে মানে অলপ ইউনিক টাইপৰ কাৰণে নাম দিছোঁ মটৰ বুলি দিছোঁ মটৰটো ঠাইত আৰু ব্লক টু ঠাইত মানে ব্লকছ বুলি দিছোঁ আৰু সেইটো হ'ল ভুল হৈছে বুলি কৈছে আপোনালোকে কমেণ্ট বক্সত জনাওকচোন ভুল হৈছে নে শুদ্ধ হৈছে মই নামটো দিছোঁ মানে কংকোচ মটৰ ব্লকছ বুলি দিছোঁ আৰু সি সেইটোকে ভাবিছে যে পঢ়িব লিখিব একো নাজানে সেইটো কাৰণে মানে সি সেনেকৈ দিছোঁ বুলি নামটো আৰু মই যিটো কাম কৰি আছোঁ সেইটো মটৰ ব্লক বুলি কয় সেইটো মই জানো আৰু সেইটো কাৰণে মই আজি এনেকৈ চেনেল খুলি পেলাই ভিডিঅ' বনাই আছোঁ গাছ মানে বহুত দিনৰ পৰা এই কথাটো আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবি আছিলোঁ আৰু আজি কৰি দিলোঁ আৰু গাছ চেনেলটোত যোনে যোনে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবা আৰু এতিয়া লগ পাম মটৰ ব্লগিঙত গাছ আৰু ভিডিঅ'ৰ শেষলৈকে বনি থাকক গাছ পানী চেক কৰক ঘৰত কেনেকুৱা পানী হৈছে গোটেই চাওক পানীৰ অৱস্থা চাওক গোটেই ৰাস্তা ঘৰ সাগৰৰ নিচিনা হৈ আছে মানে আৰু গোটেই গাড়ী যাওঁ লাগি আছে মানে ইয়াত হাইৱে এইটো নেশ্যনেল হাইৱে বোলে 15 NH 15 বোলে এনেকুৱা ফকৰীয়া ৰাস্তা গাছ এতিয়া যাওঁ ভাইটি এজনক আনোগৈ ভাইটিজনক আনি পেলাই দুইজনে ওলাই যাওঁ গাছ গাড়ী ভিৰ চাওক NH 15ৰ ওপৰত গোটেই আগত মানে বানপানী মই তেনেকৈ ওলাই যাম বুলি ভাবিছিলোঁ মানে এতিয়া ইয়াতে মানে 10 মিনিটমান ওপৰ লাগিব এইফালে গাড়ীখিনি এতিয়া যাব দিছে নেকি আৰু আমাৰ ঘৰটো এইফালে যায় এইফালে গোটেই মানে পানী মানে বাহ ভাই কি মজা ৰাস্তা বনাইছে গাড়ীখনৰ ভিতৰৰ ভণ্টিজনীয়ে ভাইটিতে চাৰ্জ চাফাৰী গাছ এইখন মোৰ একদম ড্ৰিম কাৰ আৰু ধুনীয়াকৈ চাফাৰী আৰু টাটা হাৰিয়াৰ ধুনীয়াকৈ ভাল পাওঁ আৰু গাড়ী দুখন গাছ এইফালৰ পৰা গাড়ী যাব দিলে মজা মই আগত আহি গ'লোঁ বিন্দাছ লাহে লাহে গৈ থাকোঁ ধুনীয়াকৈ চবেই ভিডিঅ' কৰি গৈছে মানে এইটো এটা আচৰিত ধৰণৰ ৰাস্তা বুলি ক'ব লাগিব 12 মাহে পানী হৈ থাকে বুলি ক'ব লাগিব আজি পানীটো বেছিকৈ বাঢ়িছে মানে ভাবিলে ঐ হৈ এইফালে ছোৱালীজনীক ভালকৈ চলাব লাগিব নহ'লে ডাইৰেক্ট পৰি যাব মানে আমি স্কুটি চকাটো পূৰা পাতলটো পূৰা দবা আছে মানে চবেই কাৰণ ইয়াত এতিয়া লাহেকৈ যাব নোৱাৰে আৰু ইমান মানে সুতটো বহুত বেছি চাওকচোন এনেকুৱা হ'ব লাগে নে NH 15 চৰকাৰী কোনোবা মানুহে চাইছে যদি ডাইৰেক্ট মানে ৰাস্তাটো ভাল কৰিবলৈ ট্ৰাই কৰক আৰু এনেকুৱা মানে শাস্তি হাৰাশাস্তি মানুহক চাওক আজি সাগৰৰ নিচিনা হৈ গৈছে আজি একেবাৰে হায়েষ্ট পানী অ' মাই গড পানীৰ ফালে চাওক গোটেই মাইকী মানুহখন মানে খোজকাঢ়ি খোজকাঢ়ি আহিবলগীয়া হৈছে অ' চবেই অ'খন পৰিলে অকণ বাকী আছিলে দেই অ' স্কুটি পৰিলে পৰিলে অ' স্কুটি চালজনী চা হোটেলত পৰিলে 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 অ' গাছ স্কুটিখনৰ ইখন চাওক হোটেলত পৰিলে দেই পৰিলে পৰিলে ইচ উঠাই দিয়ক উঠাই দিয়ক এই লঠ স্কুটিখন চলাই নেদেকে যা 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 স্কুটিখন চলাই নেদেকে যা ছোৱালীজনী উটি গৈছিলে মানে বানপানী অ তই চিংগুলকৈ আছ যা লৈ আন যা সুতটো বেছি ইমান স্পীডত আহি পেলাই গৈছেগৈ আকৌ মই গম পাইছোঁ পৰিব বুলি ডাইৰেক্ট অঁ ভাল লাগ ভাল দেই ভণ্টি ক'ত আহিছা তোমালোকে কোৱা আহিকা অ' সুতটো বেছি যে মই গম পাইছোঁহে তুমি পৰিবা বুলি লাহে লাহে আহা বুলি ক'ব লৈছিলে মই নক'লোঁ আৰু আপোনালোকে দেখিছে নহয় ন অঁ টানি লৈ গৈছে পূৰা স্কুটিখন অঁ গাছ মানে ভণ্টিজনীক মোৰ ভাইটিটোক লৈ আহিব দিছোঁ মানে স্কুটিখন চলাব দিছিলোঁ বাৰু ধৰক পানীতে পৰি গ'ল দে মই গম পাইছে ছোৱালীজনী পৰিব দে অঁ মই তাকে মোৰ লগৰক কৈছোঁ যা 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 নামিতা অঁ অলপ উঠি যোৱা হ'লে দিগদাৰ আছিলে
গাছ মানে কি হল পুলিশজনে ধৰি লাগে একদম পুৰা গৈ পেলাই স্পীডত গৈ পেলাই নহ'লে মানে ডাইৰেক্ট উঠি গৈছিলে মানে ছোৱালীজনী স্কুটিখনো উঠি গৈছিলে বাৰু এনেকুৱা হেভি বানপানী লাইফত প্ৰথম দেখিছোঁ দেই এনেকৈ মানে মানুহ উঠি গৈছে মানে কি হ'ল মানে পুৰা হেভিকৈ মানে হেণ্ডেলডাল ধৰিব লাগিব পুৰা স্পীডত নহ'লে মানে আপোনাৰ বিপদ আছে মানে ডাইৰেক্ট কথা গাছ মানে এনেকুৱা দুৰ্ঘটনা চকুৰ আগত ঘটি গৈছে দেই কি বুলি ক'ম আৰু একদম মানে চৰকাৰে এতিয়াও যদি মানে মনোযোগেৰে যদি কথাখিনি শুনা নাই ন তেন্তে মানে কি হ'ল মানুহ ইয়াত কোনোবা নহয় কোনোবা মানে ৰাতি যদি হ'লহেঁতেনে এই ছোৱালীজনী আজি মানে কি হ'ল তেনে ভগৱানেহে জানে আৰু স্কুটিখন উঠি গৈছে আৰু সৰু ভাইটিটা আছে ভাইটিটো উঠি গৈছে মই পুৰা সেইকাৰণে পুৰা স্পীডত গৈ মানে মোৰ ভাই লগৰজনক নমাই দিছোঁগৈ তাত গৈ পেলাই মানে তুলি আনিবৰ কাৰণে আৰু লগে লগে পুলিচজন পালে আৰু মোৰ লগৰজন গৈ পেলাই মানে ভাইটিজন গৈ পেলাই ধুনীয়াকৈ কথা বতৰা পাতি এনেকৈ হাতত ধৰি ধৰি লৈ আহিছে মানে কিবা দুৰ্ঘটনাটো দেখি পেলাই কিবা বহুত ভয়হে লাগিলে দেই লাইফত প্ৰথমবাৰ দেখিছোঁ কৈছোঁ ন এনেকৈ আগতে মানে কি মানে নিউজত দেখোঁ মানে এনেকৈ তেনেকৈ বাইক উটি গৈছে গাড়ী উটি গৈছে মানে বানপানীত আজি ধেমাজিত হৈ গ'লে এনেকুৱা ধৰণৰ ঘটনা মানে দেখি খুবেই বেয়া লাগিছে অলপ মানে এতিয়া আমি টাউন যাওঁ আৰু ফুৰি আহোঁগৈ মানে কাৰণ বতৰটো এইকেইদিন গোটেইকেইদিন বৰষুণ দেখাই আছে আৰু এতিয়া বৰষুণটো কম সেইটো কাৰণে ওলাই আহিছোঁ গাছ মানে কি হ'ল মোৰ আজি ডক্টৰ দেখাই মেলি আকৌ ধুনীয়াকৈ ঔষধ পাতি খাইছোঁহে ৰেষ্ট ল'বলৈ দিছিলে ঠাণ্ডা হাৱা বুকুত সোমাব নালাগে বুলি কৈছে তাৰপিছত ঠাণ্ডা পানী একদম খাবলৈ দিয়া নাই আৰু ঘৰত দেখিছে বানপানীৰ অৱস্থা কেনেকুৱা আৰু এতিয়া যদি বেছিকৈ বুকুত ঠাণ্ডাটো হয় আকৌ কাঁহটো বেছিকৈ হ'ব মানে গাছ মানে পেণ্টটো চাওক অৱস্থা এইফালে চাওক মই পানীতে বাইকখন ৰখাই পেলাই মানে ছোৱালীজনীৰ ওচৰত যাব লৈছিলোঁ আৰু তেতিয়া মানে এনেকুৱাখিনি হ'ল আৰু টিকি দেখিলে একো নাই পেণ্টটোহে টি দিছে আৰু ছোৱালীজনীৰ ভাগ্যখন খুব ভাল সেইটো কাৰণে বহুত ভাল লাগিছে আৰু একো যাতে নহ'ল মানে ডাইৰেক্ট উটি গৈ মানে ৰাস্তাৰ কাষত পৰিছিলেগৈ মানে আৰু এই যোনটো সুঁতি আহিছে ৰাস্তাৰ ওপৰেদি এই সুঁতিটো মানে মেইন নদী হয় মানে আৰু এতিয়া যাওঁ আমি তেল ডিপু আৰু বৰষুণটো অলপ অলপকৈ পেলাই আছে মানে চল অ' হেৰি তিনিটা আছে এন এছ 200খনত হৈ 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 পুৰা মাতিছে মানে ৰেষ্ট কৰিব ভাই এইফালে তিনিটা আছে আমি ডাবল বলা অ' ফালিলে বেয়া অ' ভাই মজা লাগিছে ভাই ছোৱালীজনীৰ ৰিয়েকশ্যন আৰু গাছ মানে তোমাৰ ভাই ইমান কষ্ট কৰিছে চাওক দিনে ৰাতিয়ে কাঁহৰ ঔষধ জ্বৰৰ ঔষধ খাই মেলি হ'লেও আহিছে ভিডিঅ' বনাবলৈ আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব নকৰে কেনেকুৱা লাগিব বাৰু সেইটো কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সকলোৱে ছোৱালীজনীৰ ৰিয়েকশ্যন ছোৱালীজনী দেখিব ধুনীয়া আছিলে কিন্তু দেই বহুত কিউট হয় ভিডিঅ'টো চা চাল দি কণ্টেক্ট কৰিবা আৰু গাইজ এনেই অলপ ধেমালি কৰিছোঁ আৰু কি হ'ব এনেকৈ গাড়ীখনটো স্পীডত অহা হ'লেতো ডাইৰেক্ট মুখামুখি হৈ যাব ন এনেকৈ ভয় লাগে মানে গাইজ মানে চকুৰ আগত এনেকুৱা ঘটনা ঘটি গৈছে ঘটনাটো মানে এতিয়াও মানে মনলৈ আহি আছে মানে বাবৰি বুলি এনেকুৱা ঘটনা মানে লাইফত প্ৰথমবাৰ দেখি গৈছোঁ মানে চকটো হ'ব ন আৰু তাত মানে বহুতে মানে ডাবল ডাবল গৈ আছে মানে ভাবি মানে কোনেও কাক নমাই দিয়া নাই যে এনেকৈ যোৱাবাৰ ছোৱালীজনীক সহায় কৰাকৈ বুলি মই লগে লগে স্পীডত গৈছোঁ স্পীডত গৈ মেলি কি হ'ল মোৰ ভাইটিজনক লগে লগে বাইকৰ পৰা নমাই পেলাই মানে একদম পুৰা আনিবগৈ দিছোঁ মানে সি আৰু লৈও আহিছে মানে হাতত ধৰি ধৰি এইটোৱে আকৌ মানৱতা আৰু মানে কি হ'ল মোৰ এন এছ 200 মানে যোনটো মানে এক্সিডেণ্ট হৈছিলে ন সেই ভিডিঅ'টোত মানুহকেইজন মৰিয়ে গ'ল আৰু অলৰেডি লৈ গ'ল মানুহকেইজন মই গৈ তাত পাইছোঁগৈ মানে দেখিছোঁ তাক কৈছোঁ যে এনেকৈ তেনেকৈ এক্সিডেণ্ট হ'ল বুলি কিছুমানে কৈছে কি বাইকখনকে এক্সিডেণ্ট হ'ল বুলি বৰ দেখাই আছে যে মানুহ এজন মৰি গ'ল বুলি মই এতিয়া মানুহজন মৰি গ'লতো জীয়াই আনিব নোৱাৰোঁ ন তাত থকা হ'লে সহায়টো কৰিব পাৰিলোহেঁতেনে গাছ ইমান হাৱা লাগিছে ইমান বৰষুণ দিছে মানে উপায় নাই গৈ আছোঁ তেনেকৈ মাথাটো মানে বহুত বিষ হৈছে অ' একদম ঠাণ্ডা পানীত তিতি তিতি মানে বৰষুণৰ পানীত কি বুলি ক'ম আৰু এনেকুৱা অৱস্থা বেয়া গাড়ী কম ভিৰ হৈছেনে চাওকচোন গাড়ীবিলাক মানে চব তাৰ পৰা আহিছেতো পানীৰ পৰা মানে একেলগতে আহিব দিছে গোটেইবিলাক সেইটো কাৰণে ভিৰটো বেছি হৈছে মানে মানে ভি টি দুখন আৰু এইফালে এন এছ 200 চল ভাই একদম অ' বেয়া দিছে এইকেইটা
ভয় লাগে ইমান ওচৰা ওচৰি যাব মানে, কাৰণ পটককে বেগ মাৰি দিব ন, খুন্দা খুন্দি হৈ যাব মানে। আৰু গাছ এতিয়া আমি প্ৰায় ঘৰৰ ওচৰ পাই গ'লোহি। পাগল হৈছে ছাৰ, একদম 10 মিনিটমানৰ পিছত যাব পাইছো এইফালেদি। ঐ হৈ হৈ সুত কেনেকুৱা বেছি মাক আছে মোৰ সুত চাক না, ছোৱালীজনী কেনেকৈ কণ্ট্ৰল কৰিব পাৰিব বাৰু, এইডোখৰতে পৰিছে ই মানে ডাইৰেক্ট উটি গৈ পেলাই। আৰু গাছ এইখন গোটেই মেইন সুতিটো এইখন মেইন নদীখন গুচি আহিছে চাওক, এইখন গোটেই নদীখন গুচি আহিছে চাওকচোন, বাপৰে কে অ' গ'ল আকৌ এটা উঠাতে কেইটা লঠো উঠিলে যে যেন তেনে গাছ মানে দুটা দুটা ঘটনা হৈ গ'ল দেই, আকৌ এটা উঠি গ'ল মানে নদীত। অ' কি যে হ'ব হে গাছ মানে একেদিনাখনে দুটা দুটা ঘটনা। চ' গাছ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ, আৰু চেনেলটো যোনে যোনে নতুনকৈ আহে ছাবস্ক্ৰাইব কৰিবা গাছ। আৰু একেদিনাখনে দুটা দুটা দুৰ্ঘটনা হৈছে দেখি খুবেই বেয়া লাগিলে মানে, আপোনালোকে যি মন যায় কমেণ্ট বক্সত লিখক।